এশ গৰু মাৰিলে বাঘৰো মৰণ, এই কথা সত্যতা প্ৰতিপন্ন হ'ল ভাৰতবৰ্ষত। এবাৰ নিজৰ গাড়ী নিজে কিনি মুম্বাই ক্ৰাইম ব্ৰাঞ্চৰ জালত ডিচি ডিজাইনৰ মালিক দিলীপ চাব্ৰিয়া। বৰ্তমান দিলীপ চাব্ৰিয়াক গ্ৰেপ্তাৰ কৰে মুম্বাই ক্ৰাইম ব্ৰাঞ্চে। 2016 বৰ্ষত ভাৰতবৰ্ষৰ প্ৰথমখন স্পৰ্ট কাৰ ডিচি আভান্তি লঞ্চ হয়। মুম্বাই তাজমহল হোটেলৰ পৰা জব্দ কৰে এখন ডিচি এভেণ্টি কাৰ, যিখন গাড়ী বনোৱা হৈছিল পুনেত আৰু ৰেজিষ্ট্ৰেশ্যন হৈছিল তামিলনাডুত। জব্দ গাড়ীখনৰ মালিক তামিলনাডুৰ, কিন্তু চলাই আছিল আন এজন মালিকে। সমগ্ৰ বিষয়টোৰ ওপৰত ভিত্তি কৰি মুম্বাই ক্ৰাইম ব্ৰাঞ্চে চেলিব্ৰিটি কাৰ ডিজাইনৰ আৰু ডিচি ডিজাইনৰ সংস্থাপক দিলীপ চাব্ৰিয়াক জেৰা চলায় আৰু জেৰাৰ অন্তত তেওঁক গ্ৰেপ্তাৰ কৰে। আচলতে সমগ্ৰ বিষয়টো সোমাই আছে 100 কোটি টকাৰ কেলেংকাৰী। দিলীপ চাব্ৰিয়াক গ্ৰেপ্তাৰ কৰা হৈছে গাড়ী ফাইনেন্স আৰু জালিয়াতি কৰাৰ অভিযোগত। দিলীপ চাব্ৰিয়াৰ ওপৰত অভিযোগ উঠিছে যে তেওঁ নিজে গাড়ী নিৰ্মাণ কৰিছিল আৰু নিজৰ গাড়ীবোৰ 2-3 বাৰকৈ নিজে কিনিছিল। নিজৰ গাড়ীবোৰ তেওঁ লোনত উঠাইছিল আৰু তৃতীয় পক্ষৰ গাড়ীকেইখন বিক্ৰী কৰিছিল। মুম্বাই আৰক্ষীয়ে জনায় যে এই সমগ্ৰ বিষয়টোত 100 কোটি টকাৰ কেলেংকাৰীৰ উৎখাত হয়। ডিচি আভান্তিৰ 127খন গাড়ী বিক্ৰী হৈছিল দেশ আৰু বিদেশত। মুম্বাই ক্ৰাইম ব্ৰাঞ্চৰ মতে 127খন গাড়ী 90খনে ডিচি ডিজাইনৰ দিলীপ চাব্ৰিয়াই কিনি তৃতীয় পক্ষক বিক্ৰী কৰিছিল। মুম্বাই ক্ৰাইম ব্ৰাঞ্চৰ মতে স্পৰ্ট কাৰত লগা কৰৰ পৰা বাচিবলৈ এই জালিয়াতি কৰা হয়। এখন গাড়ীকে বেলেগ বেলেগ ৰাজ্যত ৰেজিষ্ট্ৰেশ্যন কৰিছিল আৰু তাৰ পিছত বিক্ৰী কৰা হৈছিল তৃতীয় পক্ষক। বৰ্তমান সমগ্ৰ বিষয়টো মুম্বাই আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। News Desk Report, News Next. News Nest, we are unstoppable.